Hello friends, welcome to Naiso Hokoluke, Sikhas Din Lipi, Oinota video loi. As you recipe to Hose, pancake, Aru Zodiama Gaulia Bahat Kwazai, Pani Pitha ba Burukia Pitha Bulu Kobopare, Pry Eke Hoi Bonua process to Aruma Zitu Podoti Bonaisu, Eneke Bonale, Pancake Kini Eke Pare, Kopahon Isina Kumolhoi. Kutika Zaniborkane video to Okonu skip Nokorake, Hehorlake Aponake, Site Akibo, Etia Hog recipe to Lagbahu. Pancake ba mitha pani pitha banabo karone moi yat eta koni byabohar koisu aru yat 6-7 chamusman seni juk kori disu etia seni aru koni gutei khini khub bhaldore ami pheti lobo lagibo jimane bhaldore phetibo himane pancake keta kumol hoy smonji hoy aru phetute khub jure phetibo aru pheti thakote apnalake gom paye jabo pheti thokar pisot iar color tu olop holoni hoy jay aru ekhini pura fan utha type ot hoy jay mane fan type ot uthe gutei khini Continue এখিনি মই 4-5 মিনিট সময় এনেকে ফেটি লৈলু আৰু এয়া চাওক এখিনি পুৰা ফেনৰ নিচিনা হৈছে আৰু কালৰটো পুৰা পাতল হৈ গল ইয়াত এতিয়া মই একাপে হ'ব নরমাল টেম্পৰেচাৰ থকা গাখীৰ যোগ কৰি দিছো আৰু গাখীৰখিনি দিয়া পিছতো গুটেখিনি আকৌ খুব ভালদৰে জুৰেৰে এনেকে ফেটি লৈছো ইয়াত এতিয়া ডাঙৰ চামুচৰে এয়া 2 চামুচ ৰিফাইন তেল যোগ কৰি দিছো ৰিফাইনৰ হলি আপোনালোকে বাটাৰো গলাই 2 চামুচমান যোগ কৰি দিব পাৰে আৰু তাৰ পিছত ইয়াত এতিয়া আধা চামুচমান হ'ব ভেনিলা এসেন্স যোগ কৰি দিছো ভেনিলা এসেন্সটো অপচনেল হয় কিন্তু মই গুন্ধটো ধুনিয়া হয় কাৰণে যোগ কৰিলোঁ আৰু তাৰ পিছত গুটেখিনি ভালদৰে ফেটি ললোঁ ফেটি লোৱাৰ পিছত ইয়াত এতিয়া যিখিনি শুকান সামগ্ৰী সেখিনি যোগ কৰিম আৰু সেখিনি মই চালনিয়ে চালি লম তাৰ কাৰণে এখন ডাঙৰ চেকনি লৈছো আৰু ইয়াত প্ৰথমতে একাপ ময়দা আৰু তাৰ পিছত আৰু 4 চামুচমান ময়দা যোগ কৰি দিছো আৰু ইয়াত এতিয়া সৰু চামুচৰে এসামুচ বেকিং পাউডাৰ দিছো আৰু তাৰ পিছত গুটেখিনি ভালদৰে চালি লৈছো এতিয়া এখিনি খুব ভালদৰে আকো জুৰেৰে মিক্স কৰি গৈছো যিমানে ভালদৰে আৰু জুৰেৰে ফেটিব হিমানে পেনকেক কিটা কুমল আৰু স্পঞ্জি হয় কথাটো মই এটো আগতেও কৈছিলোঁ কিন্তু বহুতই ইম্পৰটেন্ট হেখানে আকো এবাৰ কলো আৰু এখিনি মই আকো 1-2 মিনিটৰ কাৰণে খুব জুৰেৰে এনেকে ফেটি লৈছো আৰু ইয়াৰ কনসিস্টেন্সিটো বহুত বেছি পনিয়াও হ'ব নালাগে আৰু বহুত বেছি ডাঠু হ'ব নালাগে কেক বনোৱা বেটাৰটোতকৈ অলপ পনিয়া হলে ভাল হয় এতিয়া গেছটো অন কৰি এখন তাৱা পাতি দিছো আৰু গেছৰ ফ্লেমটো একেবাৰে লো কৰি তাৱাখন 1 মিনিট মানৰ কাৰণে গৰম কৰি লম তাৱাখন একেবাৰে মাইল্ড গৰম কৰি লৈছো আৰু এয়া বেটাৰটো এতিয়া ইয়াত দি দিছো তাৱাখনত মই একো তেল ৰিফাইন একো যোগ কৰা নাই এনেকে শুকানেই দি দিছো আপোনালোকে ইচ্ছা কৰিলে 1-2 টুপালমান তেল যোগ কৰিব পাৰে আৰু তাৰ পিছত এনেকুৱা মিডিয়াম সাইজৰ হেতা এখনে মই প্ৰথমতে এহেতা তাৰ পিছত আৰু 2 চামুচমান যোগ কৰি দিছো আৰু গেছৰ ফ্লেমটো মই একেবাৰে লো কৰি ৰাখিছো আৰু বেটাৰখিনি এনেকে দিয়াৰ পাছত 1-2 মিনিট মানলৈকে একেবাৰে লৰাই নিদিব এনেকে সিজিব দিব 1-2 মিনিট মানলৈকে লগে লগে লৰাই দিলে এখিনি পুৰা ভাগি যাব গতিকে এয়া 1 মিনিট মানৰ পিছত চাওক ওপৰটো এনেকে অলপ ফুটা ফুটা হৈ আহিছে আৰু ওপৰটো পুৰা শুকাই আহিছে এতিয়া মই কাখৰ অকমান তেল লগাই দিছো 1-2 টুপালমান ওপৰটো এনেকুৱাই হ'ব লাগে আৰু তাৰ পিছত এটো খুব লাহে লাহে এনেকে চেপেটা হেতাখনৰ সহায়ৰে এটো লুটিয়াই দিছো আৰু এয়া চাওক এটা সাইড খুব ভালদৰে সিজি গ'ল এতিয়া ইটো সাইডো আকৌ কেই সেকেন্ড মানৰ কাৰণে আকৌ সিজিবলৈ দিম 40-50 সেকেন্ড মানতে এটো হৈ যায় আৰু এয়া ইটো সাইডো লুটিয়াই ল'লো এটো হৈ গৈছে এতিয়া এটো এখন প্লেটত উলিয়াই লম এতিয়া মই একেদৰে সেকেন্ড পেনকেকটো বনাই লৈছো এনেদৰে বনাই 7-8 ঘণ্টা লাগে থৈ দিলেও পুৰা কপাহৰ নিচিনাই কোমল হৈ থাকে গতিকে মই জেনেদৰে যিটো পদ্ধতিত আপোনালোকক বনাই দেখুৱালো তেনেকে আপোনালোকে ট্ৰাই কৰি চাবচোন আৰু কেনে পালে মোক কমেন্ট বক্সত জনাব আৰু এয়া সেকেন্ড নম্বৰ পেনকেকটো ৰেডি হৈ গ'ল একেদৰে মই বাকী পেনকেকখিনিও বনাই লম গোটেই পেনকেকখিনি বনাই হোৱাৰ পিছত মই এটা এনেকৈ হাতেৰে প্ৰেছ কৰিছোঁ তাৰপিছত ফালি দেখুৱাম আপোনালোকে দেখিয়ে ধৰিব পাৰিছে চাগে এয়া কিমান কোমল হৈছে সঁচাকৈ এই পেনকেকখিনি একদম কপাহৰ নিচিনা কোমল হয় আৰু ল'ৰা ছোৱালী টিফিনত দিবৰ কাৰণে খুব এটা সুন্দৰ ৰেচিপি আশা কৰিছোঁ আপোনালোকে আজি এই পেনকেকৰ ৰেচিপিটো ভাল পালে
এই পেনকেক যিকোনো সস চকলেট সিরাপ বাটাৰ বা মৌজুলৰ লগত খাব পাৰি যদি আপোনালোকে আজি এই পেনকেকৰ ৰেচিপিটো ভাল পালে এটা লাইক কৰি দিব আৰু নিজৰ বন্ধু-বান্ধৱীৰ লগত গৈ শেয়াৰো কৰিব পাৰিব ৰেচিপিটো কেনে পালে কমেন্ট বক্সত জনাবলৈ নাপাহৰিব পুনৰ লগ পাম এটা নতুন আৰু সহজ ৰেচিপিৰ সৈতে আৰু আজিৰ এই ৰেচিপিটো হেহৰ লাগে চোৱাৰ কাৰণে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।